আমাৰ চলচ্চিত্ৰমৰ এইবাৰ অষ্টম বাৰ্ষিক আমি 2017 চনত আৰম্ভ কৰিছিলোঁ। অষ্টম বাৰ্ষিক মহোৎসৱ আমাৰ কালিৰে পৰা আৰম্ভ হ'ল। 26 আৰু 27 দুদিনীয়া কাৰ্যসূচী আছিল। কালি ৰাতিপুৱা 10 বজাত আৰম্ভ হ'ল কালি প্ৰথম দিনৰ কাৰ্যসূচী। সেই পিছত আমি আজি দ্বিতীয় দিনৰ কাৰ্যসূচী এতিয়া কৰি আছোঁ। আজি প্ৰায় 25খন ছবি ইয়াত চুটি ছবি আৰু ডকুমেণ্টেৰি প্ৰদৰ্শন কৰা হ'ব আৰু তাৰপিছতে বিয়লিৰ ভাগত আমাৰ প্ৰতিযোগিতাৰ যিখিনি অনুষ্ঠিত হৈছিল তাত জুৰিসকল উপস্থিত আছে, ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে, তেওঁলোকে বঁটাসমূহ ঘোষণা কৰিব আৰু আমি পুৰস্কাৰ প্ৰদান কৰিম। হয়, আমাৰ ছবি যিখন মহোৎসৱৰ এটা অংগ হৈছে আমি আমাৰ হেৰিটেজৰ ওপৰত এখন প্ৰতিযোগিতা হয়। সেই হেৰিটেজৰ প্ৰতিযোগিতাখনত আমাৰ যিখিনি ছবি আমন্ত্ৰণ হৈছিল মানে আহি যোগদান কৰিছিল সেই ছবিখিনিৰ মাজৰ পৰা আমাৰ দুটা শাখা আছে, এটা নৰ্থ ইষ্ট কেটেগৰি, এটা ৰেষ্ট অফ ইণ্ডিয়া কেটেগৰি। তো নৰ্থ ইষ্ট কেটেগৰিত আমাৰ 5টা পুৰস্কাৰৰ ব্যৱস্থা আছে, পৰিচালক শ্ৰেষ্ঠ, পৰিচালক শ্ৰেষ্ঠ ছবি, সম্পাদনা, চিত্ৰনাট্য আৰু চিত্ৰগ্ৰহণ। আৰু ৰেষ্ট অফ ইণ্ডিয়া ছেকশ্যনত আমাৰ এটাই বঁটা আছে যিটো শ্ৰেষ্ঠ ছবি বুলি, আৰু তাৰ লগতে জুৰিৰ বিশেষ উল্লেখ বঁটা এটা থাকে। এই দুটা বঁটা আমি দিয়া হ'ব। টোটেল 7টা বঁটা আমাৰ ঘোষণা কৰা হ'ব। বঁটাৰ লগত আমাৰ এটা ট্ৰফি থাকিব, তাৰ লগতে আমাৰ এটা চাৰ্টিফিকেট থাকিব আৰু এটা ধনৰাশি থাকিব। এইটো পৰ্যায়ক্ৰমে প্ৰত্যেকখনৰ বাবে বেলেগ বেলেগ ধৰণে আছে। এইখিনি দিয়া হয় আৰু আমি আমাৰ এখন বুকলেট আছে, এইখনো দিয়া হয় আৰু সম্বৰ্ধনা জ্ঞাপন কৰা হয় তেওঁলোকক। আচলতে অসমত বহুত এনেকুৱা থল আছে যিটোক লৈ পেলাই আমাৰ উঠি অহা চামে কৰিব পৰা বহুতো কাম আছে, কিন্তু কিছু ক্ষেত্ৰত ধৰা এতিয়াও বহুত বস্তু নাজানে। চ' সেইখিনি দেখুৱাই দিয়াৰ কাৰণে চাব মই আমি ভাবোঁ যে আমাৰ এই চলচ্চিত্ৰখন এটা খুব সুন্দৰ প্লেটফৰ্ম আচলতে। আৰু বিশেষত যিহেতু আমি কৈছোঁ ইতিমধ্যে যে আমি এটা ৰাষ্ট্ৰবাদী চিন্তাৰে আমি এই অনুষ্ঠানটো আগবঢ়াই নি আহিছোঁ। সদায় তোমালোকে নিশ্চয় মন কৰিবা যেতিয়া এখন ছবি আমি বলিউডৰ বা এনেকুৱা চাওঁ তাতে সদায় পটভূমিবোৰ যেতিয়া গান বা কিবা এটা এনেকুৱা দেখুওৱা হয় ডাইৰেক্ট ছুইজাৰলেণ্ডলৈ দৌৰ মাৰে বা এনেকুৱা হয়, কিন্তু অসমতো এনেকুৱা বহু বস্তু আছে। ভাৰতীয় ছবিত ভাৰতীয়ত্বটো দেখুৱাবৰ কাৰণে আমি চেষ্টা কৰোঁ আচলতে, আৰু বিশেষত নৰ্থ ইষ্টখনক এক্সপ্ল'ৰ হোৱাটো আমি বিচাৰোঁ। গতিকে ভাবোঁ যে অসম উঠি অহা ল'ৰা ছোৱালীসকলে এই অনুষ্ঠানটোৰ জৰিয়তে খুব সুন্দৰ এখন প্লেটফৰ্ম পাব আৰু বহুতো বুজিবলৈ নতুন আমাৰ যিহেতু বহুত বাহিৰৰ পৰা জুৰি আহে আমি বহুত কথা আমিও শিকি আহিছোঁ, আমি শিকাবও পাৰিছোঁ বুলি আশা কৰিছোঁ। গতিকে খুব সুন্দৰ এটা প্লেটফৰ্ম তেওঁলোকলৈ বুলি আমি আগবঢ়াই দিবলৈ চেষ্টা কৰিছোঁ।